Action. বৰখন নেয়ানে পৰা বৰখন হোৱাৰ ফলত বহুত ঠাইত বানপানী হৈছে। তো আমাৰ ডিগবৈত বানপানী হোৱা নাই এতিয়ালৈকে, কিন্তু বৰখনটো হোৱাৰ ফলত বহুত প্ৰব্লেম হৈছে। প্ৰব্লেমৰ মাজতে আৰু শ্বুটিঙৰ কাম চলি আছে। তো এনেকৈ ভিডিঅ' এটা বনাওঁ বুলি আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। তো চাই যাওক ভিডিঅ'টো। টচ মাৰিছো দেই, টচ মাৰিছো দেই, বেয়া নাপাবি দেই। বৈ ভিতৰত বৈ, বৈ বৈ ভিতৰত বৈ। নেগুডাল বাও বাও বাও। আহিলা দে, আহিলা দে, মই চাই না, হিলাই দে, হিলাই দে, হিলাই দে, বৈডাল হিলাই দে, নেগুডাল হিলাই দে, হিলাই দে। হেল্ল' গাইজ, আদৰণি জনাইছোঁ মোৰ নতুন এটা ভিডিঅ'লৈ। বহুত দিন ভালকৈ ভিডিঅ' বনাব পৰা নাই। আজি মানে আমাৰ ভক্সেলৰ আকৌ নেক্সট মানে এপিছ'ডটো শ্বুটিং আছে। তো আজি ৰাতি মানে ৰাতি শ্বুট হ'ব, সেইকাৰণে আমি এতিয়া গোটেইখিনি লগ খাইছোঁ। আমাৰ গোটেই টীমটো আছাই মিউজিকৰ গোটেই টীমটো আমি আমাৰ মিউজিক ডাইৰেক্টৰ তুষাৰ গগৈ আৰু তুষাৰ গগৈ ঘৰত আছোঁ। আৰু আমাৰ এতিয়া গোটেই টীমটো এইখিনি। এয়া আমাৰ ভক্সেল বিদ্যুৎ ককাইদেউ, আমাৰ কেমেৰামেন অবিনাশ এইজন মালিকজন, এইজন আমাৰ শুই আছে মোবাইল পিটিকি পিটিকি, এইজনো ভক্সেলেই হয়। আমাৰ ভক্সেল টীমত থকা গোটেইকেইজন ভক্সেলেই তাৰমানে। তো আমি গোটেইখিনি আগ গোট খাইছোঁ। এতিয়া কাৰেণ্টটো গুচি গ'ল, অলপ পাছতে আমাৰ শ্বুটিং আকৌ ষ্টাৰ্ট কৰিম। তো আপোনালোকক ভিডিঅ'টো সম্পূৰ্ণ দেখাই যাম, আজি গোটেইখিনি নেদেখাওঁ। তো যিমান পাৰোঁ আপোনালোকক দেখাই যাম অলপ অলপ। হাই ষ্ট্ৰেলা, ষ্ট্ৰেলা হাই, শ্বুটিঙৰ মাজত চিপ্ছ খাই আছোঁ, বেলেগ বস্তু নাই আৰু। এয়া শ্বুটিঙৰ মাজত অলপ অলপ ধেমালি হৈ আছে আমাৰ। তো এইবিলাকে আৰু আমরা গান গাই আছে। সবচেয়ে ইন্টারেস্টিং বস্তু এটা দেখাম আমার ইয়াত। সব আমার এটা নিজের ব্রেন আমি বস্তু বনাই লৈছো শুটিং এ দেখাবলে। মোৰ নতুন গান এটা আহি আছে, এই গান মই অন্তৰটো গাইছোঁ অকণমান দেই, অকণমান মোৰ নতুন ঘৰ বাজিছে, মায়াবোৰ জাগিছে, মায়াবোৰ জাগিছে, কুহি পাৰ বাজিছে, নতুন ঘৰ বাজিছে, নাৰা দিদি দাদা দে, দাদা
dee da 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 na ra ra ri de de da ri da শুনিবলে পাইছে বহুত সুন্দৰ গান এটো গান নতুন আমাৰ বিদ্যুৎ গগাইতে লিখিছে আৰু ৰাজনয়ন কণ্ঠত শুনিবলে পাব বহুত সুন্দৰ গান আমাৰ এয়া বিদ্যুৎ গগাইতে এও লিখিছে কথাহৰ বিদ্যুৎ গগাইতে বৰ সুন্দৰকে হজাৰ পাই তুলিছে এই গানটো মানে বহুত ধুনিয়া হ'ব আপোনালোকে শুনি বহুত ভাল পাব আকৌ আকৌ এবাৰ তুমি মৰম দিলে কোনে দিব মৰম তুমি অভিমান করিলে কোনে অভিমান করিব ৱা ৱা মজা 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 এটো শুনি পিনে এজন আমাৰ বহুত দুখত আছে এইজন দুখত আছে এইজন বহুত দুখত বেচা মেছেজ চেছ নাই দিয়া কোনো মোবাইলত নাই কালি বিয়া পাতি দিছিলে পলাই গ'ল আজি শ্বুটিং কৰি থাকোঁতে বহু ৰাতি হৈ গ'ল তো ভিডিঅ'টো ভালকৈ দেখাব নোৱাৰিলোঁ সকলোবিলাক কাৰণ নিজে কেমেৰা কৰি আছোঁ তো আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ আকৌ লগ পাম অন্য এটা ভিডিঅ'ত বাই বাই গুড নাইট